ফ্ৰেণ্ডছ, আজি এতিয়া ছানডে হয়। ৰাতিপুৱা ব্ৰেকফাষ্ট পাতি কৰিলোঁ, এতিয়া ডক্তৰৰ এপইণ্টমেণ্ট আছে, তাৰ পৰা যাম ফেঞ্চি বজাৰত অকণমান দেৱালীৰ বজাৰ কৰিবলৈ। আপোনালোকক দেখাই থাকিম বলক, তেনেহ'লে ভিডিঅ'টি আৰম্ভ কৰোঁ। আৰু এয়া মেডিকেললৈ বুলি আহি পালোঁ আমি। দুগুই আমনি ইমান পাইছে কাৰণ বহুত টাইম ৱেইট কৰিব লগা হৈছিল ডক্তৰক, বহুত পেচেণ্টৰ ভিৰ আছিল। আৰু এয়া ময়ো বহি আছোঁ, আমনিয়ে লাগি যোৱাৰ নিচিনা হৈছে একদম। আৰু তাইতো আৰু কি আমনি নাপাব, তাইতো সৰু ল'ৰা ছোৱালীৰ আমনি বেছি। আৰু এতিয়া ডক্তৰৰ পৰা ওলাই আহিলোঁ। ডক্তৰৰ পৰা বাহিৰে বাহিৰে আমি ভাবিলোঁ ফেঞ্চি বজাৰৰ পৰা অকণমান যাওঁ, দেৱালীৰ বস্তু কি কি ওলাইছে চাওঁ, আৰু দুই এটা যি নিজক লগা আছে সেইখিনিও কিনো। আৰু ইয়াত দেখিছেনে, আমি আহি পাওঁতে প্ৰায় দুপৰীয়া 2:30 বাজিছিল, সেইকাৰণে ইমান এটা ভিৰ পোৱা নাই। ধুনীয়াকৈ আমি বজাৰ কৰিবলৈ পাৰিছোঁ, বেছি মানুহ নাছিলে। আৰু ইয়াৰ আগে আগে ডুগু আৰু দেউতাকে খোজকাঢ়ি কাঢ়ি যাই আছে। আৰু ডুগুক লৈ বজাৰত আহিছোঁ মানেতো তাইক খেলা বস্তু লাগিবই, এয়া খেলা বস্তুৰ দোকানত ৰখিলেই তাই আহি। কি হ'ল তোমাৰ? সাগৰ আহি গ'ল, এতিয়া কি কৰিবা? খোজকাঢ়িব পাৰা নাই? আৰু এইবাৰ আহিলোঁ বেডশ্বীট পৰ্দা এইবোৰৰ হ'লচেল দোকান এখনত। বেডশ্বীটো লগা আছিলে আৰু পৰ্দাও অকণমান কিনিব লগা আছিলে, গোটেইখিনি ছিলেক্ট কৰোঁ বুলি ভাবিলোঁ। আৰু ইয়াত দুগু তাৰ দোকানৰ পৰা চিপ্ছ আৰু জুচ এটা কিনিলে, তাই যে কি ফূৰ্তি লাগিলে নহয় একদম। আৰু সোমাইছিলোঁ পোহৰ হৈ থাকোঁতে, এই ওলাই আহোঁতে একদম গধূলিয়ে হৈ গ'ল। ছয়টামান বাজিছিলে, আজি একদম লাঞ্চ কৰাই নহ'ল, ইমান বেছি ভোক লাগিছিলে। ৰাতিপুৱাই অকণমান মেগী খাই আহিছিলোঁ আৰু একোৱেই খোৱা নাই দিনটো, সেইকাৰণে তাত বিৰিয়ানী পালোঁ। বিৰিয়ানীয়ে কিনি গাড়ীত বহি ধুনীয়াকৈ খাই ল'লোঁ। ইয়াৰ পিছত আৰু অলপমান বজাৰ আছে, আমাৰ লাইট অলপ কিনিবও লাগিব বুলি ভাবিছোঁ, অকণমান দুই এটা লাইটো কিনিম। আৰু সেইকাৰণে গাড়ীতে বহি বিৰিয়ানীখিনি খাই ল'লোঁ ধুনীয়াকৈ। দুগুক হ'লে খোৱাবলৈ নোৱাৰিলোঁ, হাজবেণ্ড আৰু মই অলপ অলপ খাই ল'লোঁ। আৰু বজাৰ পাতি কৰি আহোঁতে অকণমান চাহৰ লগত খাবলৈ জিলাপি লৈ আহিলোঁ। দিৱালীৰ কাৰণে কালি যি যি বজাৰ কৰিলোঁ ফেঞ্চি বজাৰৰ পৰা, ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ ভিডিঅ'টোৰ শেষত। মই ফাৰ্ষ্ট কিনিলোঁ, চাহ দুগ অকণমান ইপিনে হাচোন, ইয়াতে বহা, ইয়াতে বহা। ফাৰ্ষ্ট কিনিলোঁ এয়া বেডশ্বীট এনেকুৱা দুখন, আৰু এই দুখন এনেকুৱা প্ৰিণ্টৰ, আৰু ইয়াৰ দুখন। তাৰপিছত মই দুটা ৰ'বা, তাৰপিছত এয়া ব্লাউজৰ পিচ দুটা ল'লোঁ, এইটো এটা ভেলভেটৰ আৰু এইটো এটা, এইটো এটা মেৰুন কালাৰ আৰু মেজেণ্টা কালাৰ দুটা ল'লোঁ। আৰু এই দুখন ৰংগোলীৰ ষ্টেঞ্চিলছ সৰু সৰু ল'লোঁ মই, এইবাৰ মোৰ আগৰো আছে এনেকুৱা এখন, আৰু এনেকুৱা এখন দুখন ল'লোঁ। আৰু এয়া চাকি ল'লোঁ এগালমান, আৰু এইবোৰ ৰংগোলীৰ কালাৰ ল'লোঁ, বহুত চিন্তি মানে 7-8টামান কালাৰ ল'লোঁ।
Diwali bazar apnaloke video tu sai jodi bhal pale channel tu like share aru subscribe koribo bye.